আৰম্ভণিতে মিত্ৰজোঁটত লাগিল মহাজোঁট। এজেপি আৰু ৰাইজৰ দলৰ মাজত কণ্ডল। ৰাজ্যত এতিয়া বিধানসভা নিৰ্বাচনৰ গৰম বতাহ। প্ৰতিটো ৰাজনৈতিক দলৰ মাজতে বৰ্তমান প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে লৈছে তীব্ৰ ৰূপ। কি মিত্ৰজোঁট, কি মহাজোঁট, সকলোখিনি যেন পৰিণত হৈছে মহাজোঁটত। শেহতীয়াকৈ নৱগঠিত অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ মাজৰ মিত্ৰতাত সৃষ্টি হৈছে কণ্ডলৰ। ৰহা সমষ্টিৰ প্ৰাৰ্থিত্ব দাবী কৰিছে অসম জাতীয় পৰিষদে। ৰহাত ৰাইজৰ দলৰ প্ৰাৰ্থী দিলে পৰাজয় নিশ্চিত বুলিও সংবাদমেলযোগে সদৰি কৰিছে অসম জাতীয় পৰিষদৰ সদস্যই। উল্লেখ্য যে ৰহা সমষ্টিৰ ঘৰে ঘৰে গৈ আঞ্চলিকতাবাদী শক্তি মজবুত কৰাৰ লগতে বিভিন্ন পঞ্চায়তত আঞ্চলিক সমিতি গঠন কৰি অসম জাতীয় পৰিষদ এক শক্তিশালী ৰূপত থকা বুলি মন্তব্য কৰে কৰ্মীসকলে। আনহাতে ৰাইজৰ দলৰ প্ৰাৰ্থীক টিকট প্ৰদান কৰিলে জয়ী হোৱাত সন্দেহ থকাৰো মুকলিকৈ ইংগিত অসম জাতীয় পৰিষদৰ, যাৰ বাবে কেন্দ্ৰীয় নেতৃত্বক অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী উৎপল বনিয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰিবলৈ দাবী কৰিছে অসম জাতীয় পৰিষদৰ কৰ্মীসকলে। আমাৰ 28টা পঞ্চায়ত আমি অলৰেডি জাতীয় পৰিষদৰ হৈ কমিটিখিনি আমি গঠন কৰিছোঁ আৰু আমি ভোট কমিটিখিনিও গঠন কৰিছোঁ আৰু আমাৰ জনমতো বহুত পাইছোঁ। আমি নতুন হিচাপে দলটো আমি যিমান এটা জনমত পাইছোঁ, ভাল জনমত পাইছোঁ, সেই পৰিপ্ৰেক্ষিতত আমি দলৰ কামো কৰিছোঁ। এতিয়া মানে আমাৰ যিটো উৎপল বনিয়া, এখেতে দাবীদাৰ হৈ আছে আমাৰ ৰহা সমষ্টিৰ কাৰণে, আৰু এখেতে অশেষ কষ্টও কৰিছে, গাঁও ঘূৰে গৈছে, এখেতৰ লগত আমিও গৈছোঁ, ঘূৰিছোঁ, ঘূৰাৰ পিছত এখেতৰ বহুত জনমত পাইছোঁ। সেই ক্ষেত্ৰত গৈ আমি কেন্দ্ৰীয় কমিটিক এইটো আহ্বান ৰাখিছোঁ যে উৎপল বনিয়া প্ৰাৰ্থিত্ব দি আমাৰ ৰাইজৰ যাতে উদ্দেশ্যটো সাফল্যিত হওঁ। কি হ'ব আঞ্চলিকতাবাদৰ ভেটি? ৰাষ্ট্ৰীয়তাবাদৰ সোঁতত আঞ্চলিকতাবাদ উটি ভাঙি যাব নেকি? একগোট হোৱাৰ সময়ত এই ঘটনাই আচলতে সূচাইছে কি? নগাঁৱৰ পৰা টমাছ ভূঞাৰ প্ৰতিবেদন, ঈশান নিউজ।